নমস্কার, আজি আমি এই স্বাস্থ্য বিশেষত আলোচনা কৰিম মনৰ সম্পৰ্কে। প্ৰথমে আপোনাক সুধিব বিচাৰিছোঁ ড্ৰাগছৰ আসক্তিৰ বিষয়ে। আমাৰ সমাজত সততে দেখা যায় নতুন প্ৰজন্ম ড্ৰাগছৰ প্ৰতি বিশেষকৈ আকৰ্ষিত হোৱা দেখা গৈছে, সেই বিষয়ে আপুনি কি ক'ব? সাধাৰণতে আমি ড্ৰাগছ বুলি ক'লে দুটা পদাৰ্থক আমি বুজি পাওঁ। এটা হৈছে হিৰইন, হিৰইনটোক আমি ড্ৰাগছ বুলি কওঁ, আৰু এটা ব্ৰাউন চুগাৰ। সৰু ল'ৰা ছোৱালীবিলাক প্ৰথমতে ড্ৰাগছৰ প্ৰতি কেনেকৈ আসক্ত হয় সেইটো এটা চবৰ ক্ষেত্ৰত একেধৰণৰ প্ৰযোজ্য এটা আমি ষ্টৰি ক'ব পাৰোঁ। ধৰি লোৱা মই এজন ড্ৰাগ আসক্ত ব্যক্তি, আৰু মই কি কৰোঁ, প্ৰথমতে এজন ড্ৰাগ আসক্ত ল'ৰাক প্ৰথমতে ড্ৰাগছটো ফ্ৰীতে দিওঁ, বিনামূল্যত দিওঁ, যে এইটো লৈছা বস্তুটো কেনেকুৱা হয়। সি আউট অফ কিউৰিয়চিটি পৰীক্ষাত্মকমূলকভাৱে সি কি কৰে যে লৈ চাওঁচোন কেনেকুৱা লাগে। তাৰপিছত এবাৰ ল'লে, সেইবাৰ সি ফ্ৰীতে ল'লে, তাৰ কাৰণে কোনো পইচা নলয়। এবাৰ লোৱাৰ পিছত তাৰ আৰু এবাৰ ল'বলৈ মন যায়, আকৌ ল'বলৈ মন যায়। সেইধৰণে এবাৰ লোৱাৰ পিছত বাৰে বাৰে তাৰ আকৌ ইজন মানুহক বিচাৰে যে হয় তই ক'ত পাইছিলি বস্তুটো মোক আনি দে। আৰু ই সুবিধা লৈ প্ৰথমতে কয় যে তই 100 টকা গোটা, 200 টকা গোটা, তেনেকৈ কৰি এসময়ত ড্ৰাগছটো তেওঁ তাত বিক্ৰী কৰে, আৰু এই সৰবৰাহ বা সেই ধৰণৰ এটা ছিষ্টেমৰ মাজত তাক সোমোৱাই লোৱা হয়। তাৰপিছত যেতিয়া সেই ল'ৰাটো বা ছোৱালীজনী ড্ৰাগছ এৰিব নোৱাৰা হয়, তেতিয়া তেওঁ নিজে বাধ্য হৈ আকৌ বেলেগ কাৰোবাক আকৌ এপ্ৰ'চ কৰিব লগা হয় যে হয় মই এইটো বস্তুটো আকৌ ফ্ৰীতে দিম, তই প্ৰথমতে আৰম্ভ কৰ, তাৰপিছত আকৌ পইচা গোটা। ঠিক সেইদৰে এটা চেইন ছিষ্টেমত বস্তুটো চলি থাকে। আৰু ড্ৰাগছৰ আসক্তিটো ইমানেই শক্তিশালী যে কোনোবাই যদি এবাৰো ব্যৱহাৰ কৰে আৰু সি পিছতহে এৰিব নোৱাৰা হয়।